নমস্কাৰ আপুনি যেতিয়া ইউটিউবত ভিডিঅ' চাই আপুনি ভাবি চাওকচোন আপুনি ইউটিউবত ভিডিঅ' কি চাই পেলাই চায় আপুনি নিশ্চয় ইউটিউবৰ থাম্বনেইলটো চাই উঠিয়ে ভিডিঅ'টো চায় কাৰণ মেক্সিমাম মানুহে সেইটো কাম কৰে আৰু যেতিয়া ভিডিঅ'টো চোৱা যাব তাৰ পাছতহে বহুতে টাইটেলটো পঢ়ে গতিকে ইউটিউবৰ থাম্বনেইলত গুৰুত্ব দিয়া উচিত যদি আপুনি ইউটিউবত ছাকচেছ হ'ব বিচাৰে গতিকে ইউটিউবৰ থাম্বনেইল এটা গুৰুত্ব দিয়া মানে কি ইউটিউবৰ থাম্বনেইলটো আপোনাৰ ভাল হ'ব লাগিব গতিকে ভাল থাম্বনেইল এটা আপুনি অতি সহজতে নিজৰ মোবাইল ডিভাইচৰ সহায়ত কেনেকৈ বনাব পাৰিব আজি মই আপোনালোকক এই ভিডিঅ'টোত দেখুৱাম আৰু ইউটিউবত বৰ্তমান সময়ত ছাকচেছ হ'বলৈ হ'লে আপুনি ইউটিউবৰ চেনেলটো অ'পেন কৰাৰ সময়তে এটা বিশেষ ছেটিঙত গুৰুত্ব দিব লাগে তাৰ লগতে আনুষাংগিক অন্যান্য কিছুমান কথা থাকে গোটেইখিনি মই যোৱাকালিৰ এটা ভিডিঅ'ত জনাইছোঁ যদি সেই ভিডিঅ'টো চোৱা নাই আপোনালোকে চাই ল'ব আজি ভিডিঅ'টোত মই জনাম এটা কেনেকৈ এট্ৰেক্টিভ থাম্বনেইল বনাব পাৰে মই এতিয়া মোৰ মোবাইল স্ক্ৰীন অ'পেন কৰি লৈছোঁ এতিয়া আপোনালোকক এটা খুব সুন্দৰ থাম্বনেইল বনাব পৰা এটা বিশেষ এপ্লিকেশ্যন ফ্ৰী এপ্লিকেশ্যন দেখুৱাম আৰু আপোনালোকে এনেকুৱা ভিডিঅ' আপডেটবিলাক পাই থাকিবলৈ মোৰ চেনেলটো এতিয়াও যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ৰাখিব এতিয়া মই আপোনালোকক থাম্বনেইলটো বনাই দেখুৱাম থাম্বনেইল বনাবৰ বাবে এই এপ্লিকেশ্যনটো আপোনালোকে ডাউনলোড কৰি ল'ব পাৰে থাম্বনেইল মেকাৰ এতিয়া মই ইয়াতে ক্লিক কৰিছোঁ ক্লিক কৰাৰ পাছত এনেকুৱা এটা ইণ্টাৰফেচ পাব আপোনালোকে এতিয়া ইয়াতে কিছুমান কথা জানিবলগীয়া আছে ইয়াত যে বাই ডিফল্ট এইবিলাক আহিছে এইবিলাকো ইউটিউবৰ থাম্বনেইল হিচাপে ইউজ কৰিব পাৰি মানে একেটা আগৰ পৰা এনেকৈ বনোৱা আছে ইয়াত যিখিনি পিকচাৰ থাকিব আপুনি তেনেকৈ ৰাখিব পাৰে চেঞ্জ কৰিব পাৰে বা ইয়াত যিবিলাক লেটাৰ আখৰ লিখা আছে সেইখিনি চেঞ্জ কৰিব পাৰে মই এটা নতুন বনাই দেখুৱাইছোঁ বাৰু প্ৰথমে নতুন বনাবৰ বাবে ইয়াতে মই যাওঁ এইটো মই বাই ডিফল্ট যিখিনি আছে তাৰ পৰাই দেখুৱাই আছোঁ এইটো এতিয়া এই পিকচাৰটো মই ইউজ কৰি এটা থাম্বনেইল বনাম মই ইয়াতে ক্লিক কৰি দিলোঁ ডাউনলোডিং টেমপ্লেটছ হৈ আছে অলপ ৱেইট কৰিব লাগিব হৈ গ'ল এতিয়া এইবিলাক আমি এডজাষ্ট কৰিব পাৰোঁ ঠিক আছে এতিয়া হাউ টু আৰ্ণ বুলি দিয়া আছে এতিয়া হাউ টু আৰ্ণৰ তলত যিটো ইয়াতে এইটো এটা তলত যিটো ব্লু কালাৰ ইয়াক মই চেঞ্জ কৰিব পাৰোঁ মানে হাতেৰে ধৰি আপুনি চেঞ্জ কৰিব পাৰে ফৰ এক্সাম্পল মই এইটো জানিবা এতিয়া ৰাখিব বিচৰা নাই বা মই ছাইড কৰিও আনিব পাৰোঁ ছাইড কৰি আনিলোঁ ইয়াত যিটো কাৰ চিন দেখিছে এইটো ইয়াক টানি লৈ এইটো আমি এডজাষ্ট কৰিব পাৰোঁ হৈ গ'ল এটা ছাইডত মই ব্লু কালাৰ দি ৰাখিলোঁ এতিয়া ওপৰত যিকেইটা আখৰ আছিলে আৰ্ণ ইয়াক মই এতিয়া ডাবল ক্লিক কৰিছোঁ ডাবল ক্লিক কৰিলে মানে আকৌ দেখুৱাই দিছোঁ ইয়াত যদি মই ডাবল ক্লিক কৰি দিওঁ এইটো চেঞ্জ কৰিব পাৰোঁ ঠিক আছে এতিয়া মই ডাবল ক্লিক কৰি এইটো অলপ চেঞ্জ কৰিম ইয়াত আপুনি অসমীয়াও লিখিব পাৰিব ইংৰাজীও লিখিব পাৰে যি ইচ্ছা আৰু মই লিখিব যে ইয়াতে হাউ টু আৰ্ণ দিছে মই অসমীয়াত লিখিছোঁ ইউটিউবত কেনেকৈ ফ্ৰণ্টবিলাক কেনেকৈ চেঞ্জ কৰে দেখুৱাই আছোঁ পইচা বা ইউটিউবত কেনেকৈ এইটো মই এনেকৈ ৰাখিলোঁ ইউটিউবত কেনেকৈ ঠিক আছে এইটো মই ইয়াত যিটো কাৰচিন আছে ইয়াতে ধৰি এডজাষ্ট কৰিব পাৰে মই এনেকৈ ল'লোঁ এতিয়া মোৰ ফ্ৰণ্টটো যেনিবা মোৰ ভাল লগা নাই বা মই ব্লু কালাৰটোৰ ওপৰতে ৰাখিব বিচাৰিছোঁ এতিয়া মই পিকচাৰটো লৰাব লাগিলে ইয়াৰ পিকচাৰটোৰ ওপৰত ধৰিলেই হ'ল এনেকৈ এইটো এতিয়া মই ইয়াতে টাচ কৰিছোঁ এতিয়া চাব মই যিটো বেকগ্ৰাউণ্ড কালাৰ দিছোঁ ইয়াত ব্লু কালাৰ আখৰটো ব্লু সেইবাবে এতিয়া চিনি পোৱা হোৱা নাই এতিয়া মই আখৰটো ক'ত আছে গম নাপাওঁ ইয়াতে টাচ কৰিলে আহি যাব এতিয়া ইয়াত যিটো কালাৰ অপশ্যন দিয়া আছে কালাৰত যাব পাৰোঁ তাৰ আগত মই ফ্ৰণ্ট চেঞ্জ কৰিম ঠিক আছে ফ্ৰণ্টত যাম টাচ কৰিলোঁ ফ্ৰণ্ট এতিয়া ইয়াত বিভিন্ন ফ্ৰণ্ট দিয়া আছে মই এইবিলাক টাচ কৰি যিকোনো এটা ফ্ৰণ্ট ল'ব পাৰোঁ মই এটা বেলেগ ফ্ৰণ্ট লৈ লওঁ ইয়াৰ পৰা যিকোনো আপুনি ল'ব পাৰিব ইয়াতে ফ্ৰণ্ট লৈ লওঁ এইটো মই এডজাষ্ট কৰি লওঁ এতিয়া মই কালাৰ চেঞ্জ কৰিম কালাৰত টাচ কৰিলোঁ এতিয়া এইবিলাক কালাৰ দিয়া আছে আৰু ব্লুৰ ওপৰত য়েলোটো ভাল লাগিব এতিয়া মই অলপমান আখৰটো ডাঙৰ কৰিব বিচাৰিছোঁ বল্ড তাৰ বাবে কণ্ট্ৰলত যাম কণ্ট্ৰল আৰু ইয়াত আহি এইটো ভিতৰত বল্ড বি তাত আনিম ইউটিউবত কেনেকৈ ঠিক আছে ইউটিউবত কেনেকৈ এতিয়া আকৌ তলত যিটো আছিলে ইয়াত মই যদি ক্লিক কৰি ডাবল ক্লিক কৰোঁ যে টকা ইনকাম কৰিব পাৰি টকা উপাৰ্জন কৰিব পাৰি হৈ গ'ল এতিয়া মই এইটো টাচ কৰিলোঁ এতিয়া মই ইয়াক এডজাষ্ট কৰি লওঁ প্ৰথমে এতিয়া যেনিবা মই এই পিকচাৰটো অলপ ওপৰলৈ দিলোঁ এইটো মই গোটেই লাইন হিচাপত লিখিব বিচাৰিছোঁ কিন্তু মোৰ পিকচাৰটো এই আখৰটো পিকচাৰৰ তলত সোমাই যাব কাৰণ
আখৰটো আগত দিয়া আছিলে পিকচাৰটো পিছত এড কৰা হয় সেইবাবে মই ইয়াতে ৰাখিছোঁ এতিয়া মই বেকগ্ৰাউণ্ডটো এইখিনিৰ বেকগ্ৰাউণ্ডটো মই চেঞ্জ কৰিব পাৰোঁ তাৰ কাৰণে মই কি কৰিম ইয়াতে টানি আনিলোঁ এইটো বেকগ্ৰাউণ্ড আছে বেকগ্ৰাউণ্ডত গ'লোঁ এতিয়া কালাৰ চুজ কৰিব লাগিব মই হালধীয়া কালাৰ যেনিবা চুজ কৰিলোঁ হালধীয়া এতিয়া আখৰটো হালধীয়া বেকগ্ৰাউণ্ড হ'ল আখৰকেইটা ক'লা কৰিব লাগে তাৰ কাৰণে মই আকৌ কালাৰত আহিম কালাৰত আহিলে আখৰকেইটাত ধৰিব ব্লেক কৰি দিওঁ মই ব্লেক হৈ গ'ল এইটো টকা উপাৰ্জন কৰিব পাৰি এতিয়া মই যদি মোক এইটো ভাল লাগে নাই একে কালাৰ হৈ গ'ল তো ইউটিউবটো আকৌ চেঞ্জ কৰিম টাচ কৰি কালাৰত গৈ মই ক'লা নিদিওঁ বগা কৰি থৈ দিব পাৰোঁ এইটো এতিয়া মই এইটো এডজাষ্ট কৰি ল'লোঁ এইটো কেনেকৈ আপুনি এডজাষ্ট কৰে এইটো নিজৰ কথা এইখিনি হৈ গ'ল ইউটিউবত কেনেকৈ টকা উপাৰ্জন কৰিব পাৰি এতিয়া ইচ্ছা কৰিলে মই পিকচাৰটো সৰু কৰি ল'ব পাৰোঁ ইয়াতে গৈ এনেধৰণে দিব পাৰোঁ এতিয়া ইয়াত মই আকৌ এটা পিকচাৰ এটা এড কৰিব লাগে যেনিবা তাৰ কাৰণে মই ইয়াত ইমেজত যাম ষ্টিকাৰ এড কৰিব পাৰি তাৰ পাছতে ইমেজত যাম ইমেজত গৈ মই গেলেৰীৰ পৰা এটা ফটো আনিম চিলেক্ট কৰি ইয়াতে মই গেলেৰীত যাম এতিয়া মই এই পিকচাৰটো চিলেক্ট কৰিলোঁ টাচ কৰিছোঁ এতিয়া ইউটিউব আহি গ'ল এতিয়া এইটো মই ইয়াতে এডজাষ্ট কৰি চাইজটো ইয়াতে ল'লোঁ বা এইটো মই ওপৰত দি এইটো তলত আনিব পাৰোঁ এইটো নিজৰ ইচ্ছা অনুসৰি এডজাষ্ট কৰাই ল'ব পাৰিব এনেকুৱা ধৰণে থাম্বনেইল এতিয়া যেনিবা আপোনাৰ গোটেইখিনি কাম হ'ল এতিয়া আপুনি কি কৰিব ইয়াত যিটো এইটো ডাউনলোডৰ নিচিনা অপশ্যনটো আছে ইয়াত গৈ ডাউনলোড ক্লিক কৰিব আপোনাৰ থাম্বনেইলটো ডাউনলোড হৈ যাব ডাউনলোড হোৱাৰ পিছত আপুনি আপোনাৰ ভিডিঅ'ত লগাব পাৰিব আৰু ভিডিঅ'ৰ SEO কেনেকৈ কৰা হয় সাৰ্চ ইঞ্জিন অপটিমাইজেশ্যন তাৰ পাছতে থাম্বনেইলটো ইউটিউবত কেনেকৈ এডজাষ্ট লগাই দিব পাৰিব নতুন চেনেল এটা থাম্বনেইল লগাব নোৱাৰি আকৌ লগে লগে তাতে এটা সেটিং আকৌ থাকে সেইটো মই দেখুৱাম নেক্সট এটা ভিডিঅ'ত আজি ভিডিঅ'টো যদি ভাল লাগিলে ভিডিঅ'টো লাইক কৰিবলৈ নাপাহৰিব আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ৰাখিব ধন্যবাদ